হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল চন্দন ব্লগছ। আৰু তো আজি আহিলোঁ চিৰিয়াখানালৈ, আৰু চিৰিয়াখানাত বোলে নতুন ছিষ্টেম এটা কৰিছে শুনামতে, আৰু সেই ছিষ্টেমটোনো কি চাওঁ আহকচোন, ভিতৰত গ'লেহে গম পাম। তো বলকচোন আমাৰ লগত, আপোনালোকো লৈ যাওঁ। কৰোণাৰ কাৰণে চিৰিয়াখন বহুদিন বন্ধ হৈ আছিল, আৰু এতিয়া যোৱা 1 তাৰিখৰ পৰা ভালদৰে খুলিছে। আৰু 1 তাৰিখৰ পৰা নতুন ছিষ্টেমটো কৰিছে যে অনলাইন টিকেটিং ব্যৱস্থা, আৰু অনলাইন টিকেটৰ বাবে আমি গৈ আছোঁ কাটিবলৈ। আৰু এয়া এয়া আপোনালোকে পাই দেখা পাইছে, মানুহৰ ভিৰ বহুত ভিৰ হৈছে, সকলোৱে নিজে নিজে অনলাইন টিকেট কৰিব লগা হৈছে, আৰু কিছু কিছু অসুবিধাও হৈছে ইয়াত অনলাইন টিকেট কটাৰ বাবে। আমি এতিয়া অনলাইন টিকেট কৰি লাইনত থিয় দি আছোঁ, আৰু লাহে লাহে গৈ আছোঁ। আৰু এতিয়া এই টিকটটো দেখুৱাই আমি তেওঁলৈ প্ৰৱেশ কৰিলোঁ। প্ৰৱেশ কৰি came between us, no could ever come above. She had me going crazy. Oh, I was starstruck. She woke me up daily. Don't need no Starbucks. She made my heart pound and skip a beat when I see her in the street and at school on the playground. But I really wanna see her on the weekend. She knows she got me dazing, cause she was so amazing. And now my heart is breaking, but I just keep on saying, baby, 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 oh. এয়া আহিলোঁ সাপ চাবলৈ। এয়া হ'ল সাপ থকা ঘৰ। ইয়াত বহুত সাপ আছে। এয়া অজগৰ, এইডাল অজগৰ ওপৰত উঠি আছে আৰু এনেকৈ থাকে, আৰু কেতিয়াবা নামি আহে, কেতিয়াবা উঠি যায়। আৰু এইডাল হ'ল সেউজীয়া সাপ, আপোনাৰ নামটো পাহৰিলোঁ। এইডাল এনেকৈ গছত ওপৰতে থাকে সেউজীয়া। তো শেষত ঘৰিয়ালক এনেদৰে
চাই মেলি অনলাইন টিকেটৰ ব্যৱস্থা লৈ, অৰ্থাৎ অনলাইন টিকেটৰ ব্যৱস্থাৰ সুবিধাটো আমি লৈ চিৰিয়াখানাখন চোৱা শেষ হ'ল। আৰু এনেকৈ অলপমান পাৰ্কত মানুহবিলাক চাই মেলি আমি চিৰিয়াখানাৰ পৰা ওলাই গ'লোঁ। আৰু শেষত বেহাৰবাৰী আউটপোষ্টৰ বসুমতাৰী ছাৰক লগ পাই একপি ফটো উঠিল এনেকৈ। তো যদি ভিডিওটো ভাল লাগিছে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ চেনেল ছাবস্ক্রাইব কৰক, লগতে বেল আইকনটো টিপি দিব।